ডিগবৈৰ বনাঞ্চলত বন্দুকধাৰীৰ সন্ত্ৰাস বন্দুকধাৰীৰ অতৰ্কিত আক্ৰমণত আহত দুজন ডিগবৈৰ মামৰণিৰ ঔগুৰিত সংঘটিত হল এই চাঞ্চল্যকৰ ঘটনা পথাৰত জিৰণি লৈ থকা অৱস্থাত দুজন লোকৰ ওপৰত চলিল বনদস্যুৰ আক্ৰমণ বনদস্যুটোৱে হাতে সজা বন্দুকেৰে মৰিয়াই মৰিয়াই ভাঙি দিয়ে দুয়োজন লোকৰ হাত বনাঞ্চলৰ পৰা ওলাই আহি বনদস্যুটোৱে হঠাতে উপৰ্যুপৰি আক্ৰমণ কৰাত হতচকিত হৈ পৰিল দুই ভুক্তভোগী আহত লোক দুজন দীপেন ওৰাং আৰু দিনেশ ওৰাং আকস্মিকভাৱে আহি তেওঁ আক্ৰমণ কৰিলে তেওঁ আচলতে তিনিটামান বজাত হাবিৰ পৰাই আহিছিলে খাঞ্জাখন লৈ সেইটো মানে দেখাৰ মতে কিন্তু আহি লগালগ একো নুসুধাকৈ সিহঁতক মাৰে গুৰুতৰভাৱে আহত দুয়োজনক ভৰ্তি কৰোৱা হয় ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয় হাস্পতালত ইতিমধ্যে আক্ৰমণকাৰী ধন্তি মৰাণক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট